টেস্ট ড্রাইভর সলেরে বাইক লই উঠাই হল গভাইত চুর গ্রাহকর রূপত আহি টেস্ট ড্রাইভর সলেরে লুটি নিলে MT-15 বাইক গুয়াহাটির বাইক চুরর নতুন কৌশল ঘটনা শনিবারর মজিবুল হক নামৰ এজন ব্যক্তিয়ে ভাগিনীয়েক বাহৰলালীৰ এখন প্ৰায় 1.5 লাখ টকীয়া MT-15 বাইক বিক্ৰীৰ বাবে দেখুৱাবলৈ আনিছিল খানাপাৰালৈ ফেচবুকত নম্বৰ আদান প্ৰদান হৈ হোৱাটছআপ যোগে কথা বতৰা হৈছিল কথা অনুসৰি সময়মতে আহি নিৰ্দিষ্ট স্থানত উপস্থিত হৈছিল নিজকে পূৰ্বৰাক বুলি পৰিচয় দিয়া চুৰটো শনিবাৰৰ দিনটোত এই স্থানতে লগ হৈছিল গ্ৰাহকৰূপী চুৰ আৰু মজিবুল হক আৰু মজিবুল হকক গ্ৰাহকৰূপী চুৰে অনুৰোধ কৰিছিল বাইকখনৰ এবাৰ টেষ্ট ড্ৰাইভৰ বাবে তাৰ পিছতেই গ্ৰাহকৰূপী চুৰৰ অনুৰোধ এবাৰ টেষ্ট ড্ৰাইভ কৰি চাবলৈ দিয়ক অনুৰোধ মৰ্মে গৰাকীয়ে পূৰ্বৰাকক চাবি এৰি দি পিছৰ ছিটত বহিল প্ৰায় 1.5 কিলোমিটাৰ টেষ্ট ড্ৰাইভৰ পিছত অকলে চলাবলৈ মন গ'ল গ্ৰাহকৰূপী চুৰটোৰ অকলে চলাই চাবলৈ বুলি মজিবুল হকক বাইকৰ পৰা নমাই সেই স্থানৰ পৰা বাইক লৈ উদাৰ হ'ল চুৰটো গেটত সি অলপ চলাই চালে মই পিছত উঠি আছিলোঁ কাৰণ কিছু দূৰ মানে হেল চিটিৰ ফালে আহি থাকোঁতে ৰাস্তাৰ কিনাৰত গাড়ীখন ৰখাই ইনকলবলৈ দাদা হেৰি কৰক আপুনি এটা ফটো মাৰকচোন মোক সি হেলমেটটো পিন্ধি ল'লে লৈ পেলাই ফটো মাৰিব দিলে তাৰ মোবাইলটোৰে তাৰপৰা মই ফটো এটা মাৰিলোঁ মাৰি উঠাৰ পাছত সি মানে চলাই চাব হয়তো ট্ৰায়েল দিব মই উঠিব খোজোঁতে সি গাড়ীখন মানে উঠাও হয় গাড়ীখন লৈ পেলাই উঠাও ভুক্তভোগীয়ে ঘটনা সন্দৰ্ভত ইতিমধ্যে বশিষ্ঠ আৰক্ষী থানাত দাখিল কৰিছে এজাহাৰ আৰক্ষীয়ে ভুক্তভোগীক বাইকখন ঘূৰাই দিয়াৰ আশ্বাস প্ৰদান কৰিছে এই ঘটনাই প্ৰমাণ কৰিছে অপৰাধীৰ দৌৰাত্মচলা গুৱাহাটীত নাই মানুহৰ জীৱনৰ সম্পত্তিৰ সুৰক্ষা ইতিমধ্যে পোহৰলৈ আহিছে আন্তঃৰাষ্ট্ৰীয় গাড়ী চুৰৰ দলে লক্ষ্য কৰি লৈছে গুৱাহাটী এই চুৰৰ দলৰ বিৰুদ্ধে স্মাৰ্ট আৰক্ষীয়ে কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয় গুৱাহাটীৰ পৰা সবিতা শৰ্মাৰ সহযোগত প্ৰিয়বৰ গগৈৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট টেষ্ট ড্ৰাইভৰ চলেৰে বাইক লৈ উঠাই হ'ল গভাইত চুৰ গ্ৰাহকৰ ৰূপত আহি টেষ্ট ড্ৰাইভৰ চলেৰে লুটি নিলে MT-15 বাইক গুৱাহাটীৰ বাইক চুৰৰ নতুন কৌশল ঘটনা শনিবাৰৰ মজিবুল হক নামৰ এজন ব্যক্তিয়ে ভাগিনীয়েক বাহৰলালীৰ এখন প্ৰায় 1.5 লাখ টকীয়া MT-15 বাইক বিক্ৰীৰ বাবে দেখুৱাবলৈ আনিছিল খানাপাৰালৈ ফেচবুকত নম্বৰ আদান প্ৰদান হৈ হোৱাটছআপ যোগে কথা বতৰা হৈছিল কথা অনুসৰি সময়মতে আহি নিৰ্দিষ্ট স্থানত উপস্থিত হৈছিল নিজকে পূৰ্বৰাক বুলি পৰিচয় দিয়া চুৰটো শনিবাৰৰ দিনটোত এই স্থানতে লগ হৈছিল গ্ৰাহকৰূপী চুৰ আৰু মজিবুল হক আৰু মজিবুল হকক গ্ৰাহকৰূপী চুৰে অনুৰোধ কৰিছিল বাইকখনৰ এবাৰ টেষ্ট ড্ৰাইভৰ বাবে তাৰ পিছতেই গ্ৰাহকৰূপী চুৰৰ অনুৰোধ এবাৰ টেষ্ট ড্ৰাইভ কৰি চাবলৈ দিয়ক অনুৰোধ মৰ্মে গৰাকীয়ে পূৰ্বৰাকক চাবি এৰি দি পিছৰ ছিটত বহিল প্ৰায় 1.5 কিলোমিটাৰ টেষ্ট ড্ৰাইভৰ পিছত অকলে চলাবলৈ মন গ'ল গ্ৰাহকৰূপী চুৰটোৰ অকলে চলাই চাবলৈ বুলি মজিবুল হকক বাইকৰ পৰা নমাই সেই স্থানৰ পৰা বাইক লৈ উদাৰ হ'ল চুৰটো গেটত সি অলপ চলাই চালে মই পিছত উঠি আছিলোঁ কাৰণ কিছু দূৰ মানে হেল চিটিৰ ফালে আহি থাকোঁতে ৰাস্তাৰ কিনাৰত গাড়ীখন ৰখাই ইনকলবলৈ দাদা হেৰি কৰক আপুনি এটা ফটো মাৰকচোন মোক সি হেলমেটটো পিন্ধি ল'লে লৈ পেলাই ফটো মাৰিব দিলে তাৰ মোবাইলটোৰে তাৰপৰা মই ফটো এটা মাৰিলোঁ মাৰি উঠাৰ পাছত সি মানে চলাই চাব হয়তো ট্ৰায়েল দিব মই উঠিব খোজোঁতে সি গাড়ীখন মানে উঠাও হয় গাড়ীখন লৈ পেলাই উঠাও হয় ভুক্তভোগীয়ে ঘটনা সন্দৰ্ভত ইতিমধ্যে বশিষ্ঠ আৰক্ষী থানাত দাখিল কৰিছে এজাহাৰ আৰক্ষীয়ে ভুক্তভোগীক বাইকখন ঘূৰাই দিয়াৰ আশ্বাস প্ৰদান কৰিছে এই ঘটনাই প্ৰমাণ কৰিছে অপৰাধীৰ দৌৰাত্মচলা গুৱাহাটীত নাই মানুহৰ জীৱনৰ সম্পত্তিৰ সুৰক্ষা ইতিমধ্যে পোহৰলৈ আহিছে আন্তঃৰাষ্ট্ৰীয় গাড়ী চুৰৰ দলে লক্ষ্য কৰি লৈছে গুৱাহাটী এই চুৰৰ দলৰ বিৰুদ্ধে স্মাৰ্ট আৰক্ষীয়ে কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয় গুৱাহাটীৰ পৰা সবিতা শৰ্মাৰ সহযোগত প্ৰিয়বৰ গগৈৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ